Airlines agor hoise Amritsar powered by CHH Jet proti to dhalair pran Guwahati panikhedit Brahmaputra gabibole koi dui juwok nikhuj war sandeh Brahmaputra parot udhar hoise nikhuj juwok dujonor mobile phone duta panikhetle furibole goisil 9 joniya juwokor eta dol ghotnastolit arokhi aru SDRF juwok dujonor sandhan arambho korise obhijan Riser Rasni, do you go away for Pokria, Salukia was at a legacy taken out, kill the Montreal protest city, Lurinjuti, Gogoi, Riser Doll, or Rohom Jatio Polifor, Ekotrik or not, all Nishiota, Mohar Marile Lurine. Girl Gogoi, Patti Hittigori, and Solakatavari Rasni have one variable in Montreal, Lurino. Dilly Dizot of Bitonki of Mikato, Choi, Novosatokor, Pry, Ponsas Goraki, Luke Hapodil, Okal Mitru, Dilly Bibet, Bihar, Baby Care Hospital, Jibonte, of Nitoko, Mitru, Choi, Novosatokor. Guzratar, Rasputar, Gaming Zonot, Hong Kong, Poyankar, Ognikantar, Nihotar, Hoinkha, Poetry, Zonole, Brithi. Khelor, Anandramazote, Barograki, Hikhuye, Hamorile, Jibondan. Patke Paharar, Oboidho, Koyalakhani, Jibonte, Homadhishto, Hoye, Tini, Shromikar, Kurun, Mitru, Hoise, Lidur, Oboidho, Red Hole Mining, On, Koyalakhani, Thakute, Pahar, Kohi, Mitru, Hoye, Trini, Shromikar, Mitru, Dujon, Shromikar, Ghar, Meghalayat, Aru, Anjana, Ghar, Nepalot, Masnikha, Koyalakhanar, Babe, Juar, Pishote, Abotile, Kurun, Mitru. সামুদ্রিক ঘূর্ণি রিমলক লৈ বাংলাদেশ আৰু পশ্চিমবংগত আতংকময় পৰিবেশ বাংলাদেশৰ উপকূলত মাছ দেখা প্ৰচণ্ড শক্তিৰে খুন্দা মাৰিব সাইক্লন ৰিমলে 110ৰ পৰা 135 কিলোমিটাৰ বেগেৰে আহিব বতা পশ্চিমবংগৰ উপকূলত ব্যাপক সুৰক্ষাৰ ব্যৱস্থা অসমত ৰিমলৰ প্ৰভাৱত পাকলিয়া বৰষুণৰ আগজাননী একেৰাহে তিনিদিন ধৰি উত্তৰ গৰমত দহিছে সমগ্ৰ ৰাজ্য দেওবাৰে অসমত অত্যাধিক তাপমাত্ৰাত স্তব্ধ প্ৰায় জনজীৱন গুৱাহাটীত গৰমে বিপৰ্যয় কৰি তুলিছে মহানগৰবাসী দেওবাৰে গুৱাহাটীত তাপমাত্ৰা 37 ডিগ্ৰী চেলসিয়াছ ৰাজ্যক সকাহ দি আগন্তুক 5 দিনলৈ অসমত বৰষুণৰ আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰ গুৱাহাটীৰ উদ্বেগজনকভাৱে বৃদ্ধি পাইছে চাইবাৰ অপৰাধ প্ৰতিদিনে মহানগৰী থানাত ৰুজু হৈছে চাইবাৰ অপৰাধৰ 40ৰ পৰা 50টাকৈ গোচৰ ডিপ ফেক ভিডিঅ প্ৰস্তুত কৰি অজস্ৰজনক টার্গেট চাইবাৰ অপৰাধীৰ মুহূৰ্ততে বেংক একাউণ্টৰ পৰা উলিয়াইছে লাখ লাখ টকা খৰাঙৰ প্ৰকোপত মুৰে কপালে হাত দিছে ৰাজ্যৰ কৃষকে বৰষুণৰ অভাৱত পথাৰত মেলিছে চিৰাল ফাট বহু ঠাইত খেতিয়কে কঠিয়াকে পাৰিব পৰা নাই পথাৰত নলবাৰী তামুলপুৰ অঞ্চলত হাহাকাৰ পৰিস্থিতি এচি কোঠাত নিৰ্দাবন্ত হৈ আছে ৰাজ্যৰ কৃষি আৰু জলসিঞ্চন বিভাগ মহাৰাষ্ট্ৰ নাছিকত 26 কোটি নগদ টকা ধন আৰু 90 কোটি টকাৰ সম্পত্তি জব্দ কৰা হৈছে আয়কৰ বিভাগে নাছিকৰ এখন গহনা বিপণীৰ অভিযান চলাই জব্দ কৰিছে বৃহত পৰিমাণৰ ধন সম্পত্তি নীতি বৰ্ভিভূতভাৱে ব্যৱহাৰ কৰি আহিছিল সুৰানা জুৱেলাৰ্ছ নামৰ বিপণীখনে স্বপ্নৰ প্ৰতিযোগিতাত আজি চেন্নাইৰ মুখামুখি হ'ব কলকাতা নাইট ৰাইডাৰ্ছ আৰু সানৰাইজ হায়দৰাবাদ আইপিএল 2024ৰ ফাইনেলক লৈ ক্ৰিকেট প্ৰেমীৰ মাজত ব্যাপক উৎসাহ কেকেআৰে তৃতীয়বাৰৰ বাবে আৰু সানৰাইজে দ্বিতীয়বাৰৰ বাবে খিতাপ দখলৰ বাবে কৰিব মৰণ পঞ্জুছ আইপিএলৰ যাত্ৰা সামৰি গুৱাহাটীলৈ উভতিল ৰিয়াল পৰাগ Amritsar, powered by CHH Jet, proti to dhalair pran. Rimolar prabhabot dharahar borokhun hobo pare ahomot agontok 5 dinolor rajyor dhumuha borokhun huar sambhabona ase. Hombare red alert ghoshona botor biggan kendror. Gualpara, Dimahasao, Zila Kasar, Hailakandi, Korimganj jilar bohu thait probol bristipator পূৰ্বা অনুমান বতৰ বিজ্ঞান কেন্দ্ৰ ধুবুৰী দক্ষিণ হালমৰা আৰু মানকাছাৰ জিলাৰ লগতে বঙাইগাঁৱৰ কেবা ঠাইতো বৃষ্টিপাতৰ সম্ভাৱনা আছে বৃহস্পতিবাৰলৈকে ৰিবলৰ প্ৰভাৱত ৰাজ্যত বৰষুণৰ সম্ভাৱনা ব্যক্ত কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই চিৰাং আৰু বাক্সা জিলাতো পাতলীয়া পৰা মজলীয়া বৰষুণৰ সম্ভাৱনা আছে কোকৰাজাৰ বঙাইগাঁও বজালি তামুলপুৰ বৰপেটা নলবাৰী মৰিগাঁও নগাঁও হুজাই পশ্চিম কাৰ্বি আংলং জিলাতো য়েল্ল' এলাৰ্ট ঘোষণা কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই রিমলৰ প্ৰভাৱত ধাৰাখৰ বৰষুণ হ'ব পাৰে বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী এতিয়া জাৰি কৰিছে আগন্তুক 5 দিনলৈ ৰাজ্যত ধুমুহা বৰষুণ হোৱাৰ সম্ভাৱনা আছে হোমবাৰে ৰেড এলাৰ্ট জাৰি কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰে ঘোষণা কৰিছে ৰেড এলাৰ্ট গোৱালপাৰা ডিমাহাসাও জিলা কাছাৰ হাইলাকান্দি করিমগঞ্জ জিলাৰ বহু ঠাইত প্ৰবল বৃষ্টিপাতৰ পূৰ্বা অনুমান কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই ধুবুৰী দক্ষিণ হালমৰা আৰু মানকাছাৰ জিলাৰ লগতে বঙাইগাঁৱৰ কেবা ঠাইতো বৃষ্টিপাতৰ সম্ভাৱনা আছে বৃহস্পতিবাৰলৈকে ৰিমলৰ প্ৰভাৱত ৰাজ্যত বৰষুণৰ সম্ভাৱনা ব্যক্ত কৰিছে
চিৰাং আৰু বাক্সা জিলাতো পাতলিয়াৰ পৰা মজলিয়া বৰষুণৰ সম্ভাৱনা আছে। কোকৰাজাৰ, বঙাইগাঁও, বজালি, তামুলপুৰ, মৰিগাঁও, নগাঁও, হোজাই, পশ্চিম কাৰ্বি আংলং, কাৰ্বি আংলং জিলাতো য়েল্ল' এলাৰ্ট ঘোষণা কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। প্ৰচণ্ড গতিৰে বংগৰ উপকূললৈ ধাৱমান হৈছে সাগৰীয় ঘূৰ্ণী ৰিমল। ইতিমধ্যে পশ্চিমবংগ আৰু বাংলাদেশ উপকূলত ৰিমলে সৃষ্টি কৰিছে আতংক। ৰিমলৰ প্ৰভাৱ ইতিমধ্যে পশ্চিমবংগত বাতিল কৰা হৈছে বিমানৰ লগতে ৰেলৰ চলাচল। ৰিমলৰ প্ৰভাৱৰ প্ৰতি লক্ষ্য ৰাখি অসমতো ৰেড এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। বংগৰ উপকূলত ৰুদ্ৰমূৰ্তি ধাৰণ কৰিছে সাগৰীয় ঘূৰ্ণী ৰিমলে। পশ্চিমবংগ আৰু বাংলাদেশৰ উপকূলত ৰিমলৰ আতংক। মাজনিশা ৰিমলে কৰিব লেণ্ডফল। বিশেষ ঘটনা, এতদ্বাৰা দীঘা শংকৰপুৰ উন্নয়ন পৰিষদের পক্ষ থেকে যারা দীঘা এলাকার লোকাল দোকানদারাকে সমুদ্রের পাশে দুদিনের জন্য কোনো দোকান খোলা থাকবে না এবং প্রচণ্ড গতিৰে বংগৰ উপকূললৈ ধাৱমান হৈছে ৰিমল চাইক্লোন। পশ্চিমবংগৰ উপকূলত মাজনিশা খুন্দা মাৰিব সাগৰীয় ঘূৰ্ণী ৰিমলে। কলকাতা চহৰত পুৱাৰে পৰা আৰম্ভ হৈছে বৰষুণ। চাইক্লোন ৰিমলৰ প্ৰভাৱত বাংলাদেশ আৰু পশ্চিমবংগৰ উপকূলীয় অঞ্চলত ইতিমধ্যে ধুমুহা আৰু বৰষুণৰ তাণ্ডৱ সৃষ্টি হৈছে। মুষলধাৰ বৰষুণৰ লগতে প্ৰচণ্ড ধুমুহাৰ সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। বংগৰ উত্তৰ উপসাগৰৰ ওপৰেৰে উত্তৰ দিশলৈ আগবাঢ়িছে সাগৰীয় ঘূৰ্ণী ৰিমলে। ঘণ্টাত 110ৰ পৰা 120 কিলোমিটাৰ গতিবেগত আগবাঢ়িছে ৰিমল। কিন্তু উপকূলীয় অঞ্চলত ৰিমলৰ সৰ্বাধিক গতিবেগ হ'ব ঘণ্টাত 135 কিলোমিটাৰ। বতৰ বিজ্ঞান কেন্দ্ৰৰ অনুমান মতে বাংলাদেশৰ মংলাৰ দক্ষিণ পশ্চিমত মাজনিশা প্ৰচণ্ড শক্তিৰে উপকূলত খুন্দা মাৰিব ৰিমলে। পশ্চিমবংগৰ ৰাজধানী কলকাতাত ব্যাপক প্ৰভাৱ পৰিব ৰিমলৰ। কলকাতাত ঘণ্টাত 90ৰ পৰা 100 কিলোমিটাৰ পৰ্যন্ত গতিবেগত ধুমুহা আহিব। লেণ্ডফলৰ পিছতে দক্ষিণ বংগৰ কেইবাখনো জিলাত ৰিমলৰ প্ৰভাৱ পৰিব। ঘণ্টাত 110ৰ পৰা 120 কিলোমিটাৰ গতিবেগত ধুমুহা আহিব পাৰে দক্ষিণ বংগৰ জিলাসমূহত। লগতে হ'ব প্ৰবল বৃষ্টিপাত। ৰিমল ইজ গোয়িং টু হিট লেট ছানডে মিডনাইট এণ্ড দিছ ইজ এ ডীপ ডিপ্ৰেশ্যন উইচ হেজ ডেভেলপড ইনটু এ চাইক্লোন। নাও দিছ ইজ ৰেড এলাৰ্ম হেজ বিন এলাৰ্টেড ফ্ৰম নৰ্থ 24 পৰগনা টু চাউথ 24 পৰগনা। ৰাইট নাও উই আৰ ইন ইষ্ট মিডনাপুৰ এণ্ড there is obviously a little bit of rain is taking place and these are the places where people have been stopped, they have been asked not to go to the beach and also fishermen have been asked not to venture out to the sea. In the morning the sea was there and it has come front, so nobody has been allowed like that, and also the fishermen have been asked not to venture out in the sea. ৰিমলৰ বাবে পশ্চিমবংগত বন্ধ কৰি দিয়া হৈছে কেইবাখনো ৰেলৰ যাত্ৰা। নিশা 11 বজাৰ পৰা পুৱা 6 বজালৈ বন্ধ কৰি দিয়া হৈছে বহু ৰেলৰ যাত্ৰা। বিশেষকৈ শিয়ালদহ ষ্টেচনৰ পৰা নিশাৰ প্ৰায় সকলো ৰেলৰ যাত্ৰা বন্ধ কৰা হৈছে। একেদৰে প্ৰায় 21 ঘণ্টাৰ কাৰণে বন্ধ ৰখা হৈছে কলকাতাৰ নেতাজী সুভাষ চন্দ্ৰ বসু আন্তৰ্জাতিক বিমানবন্দৰৰ বিমান সেৱা, যাক লৈ হাহাকাৰ সৃষ্টি হৈছে যাত্ৰীসকলৰ মাজত। দেওবাৰে দুপৰীয়া 12 বজাৰ পৰা সোমবাৰে পুৱা 9 বজালৈ সকলো বিমানৰ উৰণ অৱতৰণ বন্ধ ৰখা হৈছে। দেশীয় আৰু আন্তঃদেশীয় সকলো বিমানৰে উৰণ বন্ধ ৰখা হৈছে। ইতিমধ্যে উপকূলীয় অঞ্চলসমূহত জাৰি কৰা হৈছে ৰেড এলাৰ্ট। পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ সষ্টম হৈ আছে NDRF, SDRFৰ লগতে উদ্ধাৰকাৰী দল। দক্ষিণ বংগত 14টাৰো অধিক NDRFৰ দল সাজু কৰি ৰখা হৈছে। সাজু হৈ আছে নৌসেনাৰো জৰুৰীকালীন সেৱাৰ দলসমূহ। ৰিমলৰ সৈতে মোকাবিলা কৰিবলৈ সৰ্বতো প্ৰকাৰে সাজু হৈ আছে দেশ। দুদিন ধৰে কোনো দোকান পাৰ খোলা চলবে না এবং হোটেল মালিকের উদ্দেশ্যে জানানো যাইতেছে যে আপনাদের হোটেলে থাকা সমস্ত পর্যটকদের রুম খালি করে
বাড়ি পাঠাবার জন্য নিউজ ডেস্ক রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। দিল্লী আর গুজরাটত সংঘটিত অগ্নিকাণ্ডৰে কপাই গৈছে এতিয়া সমগ্র দেশ। নিশা দিল্লীর শিশু হস্পিটালত হওয়া অগ্নিকাণ্ডত 7টা নবজাতকৰ মৃত্যু হওয়ার লগতে গুজরাটৰ ৰাজকোটৰ গেমিং জোনত অগ্নিকাণ্ডে প্ৰাণ হেৰুৱাইছে 12টা শিশুৰ আৰু লগতে 35 জন লোকৰ। দিল্লীর শিশু হস্পিটালত অগ্নিকাণ্ড, অগ্নিদগ্ধ হৈ 7 নবজাতকৰ মৃত্যু, মৃত্যুৰে যুঁজিছে 5টি নবজাতকে। শনিবারে নিশা 11:30 বজাত জুয়ে সানি ধরিলে পূব দিল্লির বিবেক বিহারত থকা শিশু হাসপাতাল। মুহূর্ততে জুয়ে আগুরি ধরিলে কেইবাটাও ওয়ার্ড। কাণ্ড দেখি হাহাকার লাগিল নবজাতকর মাতৃ আর অভিভাবকর। আনফালে 11:32 মিনিটত অগ্নিকাণ্ডর খবর পোৱা মাত্রকে ঘটনাস্থলীলে রওনা হল অগ্নি নির্বাপকর 8খন গাড়ি। যুদ্ধকালীন তৎপরতার অগ্নি নির্বাপকে আরম্ভ করিলে অভিযান। বহু চেষ্টার বুরত জুই নুমাই অগ্নি নির্বাপকর দলে উদ্ধার করিলে 12টি নবজাতকক। কিন্তু নিশায় মৃত্যু হল 6টি নবজাতকর। দেওবারে পুয়াই শেষ নিঃশ্বাস ত্যাগ করিলে ভেন্টিলেশন সাপোর্টত থাকা 8টি নবজাতকর। সংকটজনক অবস্থাত এটিও চিকিৎসাধীন হয়ে আছে জ্বলা জুইর মাজর পৰা অগ্নি নির্বাপকর দলে উদ্ধার করা 5টি নবজাতক। দিল্লির 7খন লোকসভা আসনত নির্বাচন অনুষ্ঠিত হওয়ার দিনাই এই ভয়াবহ অগ্নিকাণ্ডই উত্তপ্ত করিলে দিল্লির পরিস্থিতি। ঘটনার দুঃখ প্রকাশ করে 7টি নবজাতকর পরিয়াল 2 লাখ টাকার এককালীন সাহায্য দিয়ার ঘোষণা প্রধানমন্ত্রী নরেন্দ্র মোদীর। নিশার ভাগতে বেবি কেয়ার হাসপাতালের রহস্যজনক অগ্নিকাণ্ডর তদন্ত ঘোষণা করেছে দিল্লির স্বাস্থ্যমন্ত্রী সৌরভ ভারদ্বাজে। কিন্তু আরক্ষীয় তদন্ত আরম্ভ করার পূর্বেই পলাল হাসপাতালখনের গড়াকী নবীন সিনসি। তৎসত্ত্বেও গড়াকীর বিরুদ্ধে দিল্লি পুলিশে রুজু করেছে গোচর। দিল্লির মুখ্য সচিব নরেশ কুমারক উচ্চ পর্যায়ের তদন্তর নির্দেশ দিল্লির উপরাজ্যপাল ভি কে সাকসেনার। আরক্ষীর মুখ্য সচিবর তদন্তটো স্পষ্ট হওয়া নাই অগ্নিকাণ্ডর কারণ। একে নিশায় গুজরাটর রাজকোটর গেমিং জোনর অগ্নিকাণ্ডয়ে প্রাণ কাঢ়ি নিলে 12টি শিশুর 35 জন লোকর, আহত হয়েছে কেইবাজন লোক। অগ্নিকাণ্ডর সময়ত গেমিং জোনত আনন্দ উল্লাসত বিভোর হয়ে আছিল শিশু কিশোরের সঙ্গে শতাধিক লোক। কোনোয়ে বোলিং করেছে, আন কোনোজন ব্যস্ত রেসিং গেমত। চৌদিশে যুবক যুবতী, কিশোর কিশোরীর ভিড়। সন্তানের সঙ্গে অহা পিতৃ মাতৃয়ে কটাইছিল অলপ সময়। হাহি তামাশার পরিবেশ আচম্বিতে সানি ধরিলে আতঙ্কই। গেমিং জন থাকা অট্টালিকাটোর প্রথম মহলাত জুই লগার খবর পোয়া মাত্রকে সলনি হয়ে গেল গেমিং জনের পরিবেশ। আত্মরক্ষার বাবে দৌড়াদৌড়ি লাগিল গেমিং জনত, যারপরা উলাই আহিবলৈ আছিল মাত্র এটাই পথ। সকলে উলাই যার চেষ্টা করিলে একমাত্র পথ দূরে। শ লোক উলাই অহার চেষ্টা করার সময়তে অস্থায়ী যতন ভাগি আপন আপুনি বন্ধ হয়ে পড়িল দুয়ারখন। তেতিয়াই হাহাকার লাগিল গেমিং জনত আবদ্ধ হয়ে থাকা লোকসকলের। প্রথম মহলার জুই দ্বিতীয় মহলার খিড়িকিরে দেখার পাছত বৃদ্ধি পালে আতঙ্ক। লগে লগে আগপাস নুগুনি দ্বিতীয় মহলার খিড়িকিরে তললৈ জঁপিয়াই দিলে বহুজনে। তেনে করতে হাত ভরি ভাঙিল কেইবাজনের, মূৰ ফাটিল আন একাংশর। গুজরাটর রাজকোটর গেমিং জনের অগ্নিকাণ্ডত 35 জনলৈ বৃদ্ধি পাইছে নিহতর সংখ্যা। নিহত সকলের ভিতর আছে 12টি শিশু। এই ভয়ঙ্কর কাণ্ডর তদন্তর বাবে গঠন করে দিয়া এসআইটিয়ে গ্রেপ্তার করেছে গেমিং জনের স্বত্বাধিকারী যুবরাজ সিং সোলাঙ্কি সহ 3জন লোকক। একে নিশায় গুজরাটর রাজকোট আর দিল্লির বিবেক বিহারের অগ্নিকাণ্ডর ঘটনায় জোকারি গেছে সমগ্র দেশ। নিউজ ডেস্ক রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। রাজকোটর ধ্বংসস্তূপর মাজতে এতিয়া অব্যাহত আছে উদ্ধার অভিযান। সাইর মাজত মৃতদেহর লগতে উদ্ধার হয়েছে সোণর আঙুঠিও। ধ্বংসস্তূপর মাজর পর সাংবাদিকে প্রস্তুত করা এক বিশেষ প্রতিবেদন।
24 घंटे पहले जब यहाँ पर एक बड़ा सा गेमिंग जोन था, बहुत सारे बच्चे अपने परिवार के साथ आए थे खेलने कूदने के लिए, लेकिन 24 घंटे बाद क्या हाल है आप देख सकते हैं। यहाँ पर एक खंडर में तब्दील हो गया है ये पूरा इलाका। टीआरपी जो गेम जोन था वो खंडर बन गया है और यहाँ पर आग जो जल रही थी वो राख में तब्दील हो गई है। लेकिन इसमें एक चौंकाने वाली बात यहाँ पर सामने आ रही है। आप देख सकते हैं कि यहाँ पर जब ये मलबा हटाया जा रहा है, मलबे के नीचे से भी यहाँ पर जो खोदकाम किया गया है तो उसमें से मिला है मानव अवशेष। ये जो आप देख पा रहे हैं, सीधे मैं आपको दृश्य दिखाना चाहूंगी कि ये जो आप देख पा रहे हैं वो मानव अवशेष है। ये किसी के परिवार की सदस्य की है, ये मेल मेंबर की लग रही है सर, मेल मेंबर की लग रही है यानी किसी पुरुष की है ये रिंग। अगर ये रिंग न्यूज़ 18 गुजराती पर कोई परिवार देख रहा है जिसके जिसका परिवार का सदस्य अगर नहीं मिल पा रहा है तो ये रिंग के माध्यम से ये देख सकते हैं कि शायद इनके परिवार का सदस्य यहाँ पर रहा होगा और शायद उन्हीं की ये रिंग होगी। चाहे अगर पूरा पूरा बॉडी हो या ना हो उससे मतलब नहीं है, लेकिन मानव अवशेष है इसलिए उसको सफेद कपड़े में लिपटा जाता है जी। तो क्योंकि ये रीत रिवाज है, संस्कृति है और इसका ही यहाँ पर पालन किया जा रहा है। सफेद कपड़े में ये जो मानव अवशेष जो मिले हैं उसको रखा जा रहा है, इसके बाद इसको सिविल हॉस्पिटल ले जाया जाएगा और इसके बाद इसकी भी चेकिंग हो पाएगी। यहाँ पर इसका भी रिपोर्ट निकाला जाएगा कि आखिर ये किसका है, क्योंकि डीएनए सैंपल भी लिए गए हैं परिवारों के, जिनके जिनके परिवार के सदस्य मिसिंग है उनके डीएनए सैंपल लिए जा रहे हैं। तो अब इसकी भी जांच होगी, ये जांच होगी, क्या लग रहा है भाई यहाँ पे जांच होगी? ये जो मानव कंकाल मिल रहा है यानी एफएसएल में जाएगा वो रिपोर्ट के, वो सिविल में जाएगा, वहाँ से रिपोर्ट होगा और किसका है कौन है उससे मालूम पड़ेगा। क्योंकि यहाँ पे किसी की मिली है, किसी का कड़ा मिला कड़ा, है। कड़ा मिला है, दोनों मिला है और मोबाइल है, मोबाइल तो पूरा नष्ट हो गया है उससे मालूम नहीं पड़ेगा। लेकिन की जो मिली है और रिंग है उससे शायद मालूम हो सकता है कि किसी सदस्य के घर की शायद ये चाबी होगी या फिर किसी सदस्य के जो अंगूठी है हाथ में पहनी होगी वो यहीं पर रह गई है। और शायद ये जो भाई साहब है वो यहाँ पर काफ़ी समय से है, वो बता रहे हैं कि शायद एक ही ये बंदा हो सकता है जो पुरुष है, जिसकी एज भी शायद थोड़ी ज़्यादा हो सकती है, जो रिंग है उसकी जो चौड़ाई है उससे ये मालूम हो रहा है। अब देखने वाली बात है कि ये कौन होगा, परिवार के जो सदस्य है वो अब किस तरह से इनको पहचानते हैं वो देखने वाली बात होगी। গুৱাহাটী পানীখাইদিত ব্ৰহ্মপুত্ৰ নৈত অঘটন। ব্ৰহ্মপুত্ৰ নৈত গা ধুবলৈ আহি নিখোজ হৈছে দুই যুৱক। নিখোজ যুৱকজনৰ মোবাইল ফোন দুটা ব্ৰহ্মপুত্ৰ নৈৰ পৰা উদ্ধাৰ হৈছে। নিখোজ যুৱক দুজন নাৰেঙ্গী ফৰেষ্ট গেটৰ চিন্ময় পাঠক আৰু অৰ্জুন নাথ বুলি জানিব পৰা গৈছে। নাৰেঙ্গী ফৰেষ্ট গেট অঞ্চলৰ পৰা নজনীয়া যুৱকৰ এটা দল এটাই ফুৰিবলৈ গৈছিল পানীখাইটিলৈ আৰু পানীখাইটিৰ তামোলবাৰী ব্ৰহ্মপুত্ৰ নৈৰ পৰা যুৱককেইজনে ব্ৰহ্মপুত্ৰ নৈত গা ধুবলৈ নামিছিল। তেনে সময়তে ব্ৰহ্মপুত্ৰত নিখোজ হয় দুই যুৱক। ধৰিলে ঘটনাস্থলীত পানীখাইটি আৰক্ষী আৰু এছ ডি আৰ এফ উপস্থিত হৈ যুৱক দুজনৰ সন্ধানত আৰম্ভ কৰিছে অভিযান। নাজানে আমি কৈছোঁ তো নাজানি পাৰত, আমি জাষ্ট পাৰত যাই কিনে মুখ ধুইছিলোঁ, মাথা ধুইছিলোঁ। বাকী গোটেইকেইজন ল'ৰা আছে, দুজন ল'ৰা মানে এতিয়া পানীৰ মাজতে গুচি গ'ল নে দোকান গ'ল আমিও ধৰিব পৰা নাই। মানে আমি মুখ চুখ ধুইছিলোঁ, কিবা কৰি আছিলোঁ, সিহঁতক আমি নাচালোঁ। কোন দুজন নাই এতিয়া? দুজন মানে চিন্ময় আৰু অৰ্জুন। দুদিনৰ উৎকট গৰমতে অৱস্থা কাহিল হ'ল ৰাজ্যবাসীৰ। পুৱাই দৈত্যকাই যেন হৈ ওলাই আহিল সূৰ্য দেৱতা। গুৱাহাটীত এইবাৰ গৰমে ভাঙিলে 34 বছৰীয়া পুৰণি অভিলেখ। উৎকট গৰমৰ মাজতে ৰাজ্যত বৰষুণৰ আগজাননি দিছে বৰ্যাস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। দুদিনৰ গৰম, ৰাজ্যবাসীৰ অৱস্থা কাহিল, বিশেষকৈ গুৱাহাটী মহানগৰীত হাহাকাৰ পৰিস্থিতি। সূৰ্য যেন দেৱতা নহয়, এটা বিশালকাই দৈত্যহে। যেন এটা দৈত্যকাই ড্ৰেগনে তাৰ মুখেৰে বৰষিছে জুই আৰু যেন এফালৰ পৰা দহি নিছে সকলোকে। ইমান গৰম, হৰত থাকিলে অলপ খাটি পোৱা যায় নহয় জানো। আৰু আমাৰ কাৰেণ্ট নাই, কালি বতাহ দিয়াৰ পৰা নাই, গোটেই ৰাতিখনো নাই। গুৱাহাটীত এইবাৰ গৰমৰ অভিলেখ ভংগ। হট কেকৰ দৰে গৰম চৰ্চা হৈছে গৰমৰ। এইবাৰ নিচিনা গৰম ক'ব গ'লে পোৱাই নাই। মানুহ আপোনাৰ এতিয়া ফেনৰ তলত বহি মানুহ থাকিব পৰা নাই।
বতাহ নাই ফেলে মানুহ উলাই আহিছে উলাই আহিব পৰা নাই কাৰণ মোক গৰম থাকিব নোৱাৰে কাৰণে উলাই আহি কিনে অকণমান ভাবিছোঁ কুঁহিয়াৰ খাই অকণমান ঘৰলৈ যাম বুলি ভাবিছোঁ অসমৰ ৰাইজ এনেও বিশ্ব ৰেকৰ্ড কৰাত ভাল গুৱাহাটীত এইবাৰ গৰমে ভাঙিলে 64 বছৰীয়া পুৰণি অভিলেখ শনিবাৰে পাৰাস্তম্ভ হৈছিলে 40.3 ডিগ্ৰী চেলচিয়াছ এ চি ঘৰত সোমাই থকা নগণ্য কেইজনমানৰ বাহিৰে বাকী লাখ লাখ জনতাৰ কাৰো নিস্তাৰ নাই কল্ড ড্ৰিংকছ খাই ডাবৰ পানী খাই তৰণি পোৱা নাই কোনো আইচক্ৰীম খাই কুঁহিয়াৰ পানী খাই গৰমৰ পৰা পৰিত্ৰাণৰ উপায় বিচাৰিছে বহুতে সকলোৱে গৰমত ছাটি ফুটি কৰি থকাৰ সময়তে বেপাৰ ভাল হৈছে এইসকলৰ ৰাজ্যৰ সকলোতে সূৰ্য দেৱতাৰ অতপালি তিনিচুকীয়া লক্ষীমপুৰ আদিতো উৎকট গৰমে ধৰিছে ৰাইজক বৰষুণ এজাকৰ অপেক্ষা কৰি হামৰাও কাঢ়িছে সকলোৱে সপোন যেন বৰষুণ যাক কেতিয়া আহিব তালৈকে বাট চাইছে সকলোৱে গৰমৰ যি উৎকট গৰম এই উৎকট গৰমে চাৰিওফালে আচলতে স্তব্ধ কৰিছে আজি মই তামোলপুৰৰ ইয়াত ৰৈ আছোঁ মই আহিছোঁ এতিয়া তামোলপুৰৰ প্ৰায়বোৰ দোকান বন্ধ সমগ্ৰ ৰাজ্য হিটলাৰৰ গেছ চেম্বাৰলৈ পৰিণত হোৱাৰ সময়তে বৰঝাৰ পৰা আহিছে গা জোৰ পেলোৱা খবৰ উৎকট গৰমৰ মাজতে ৰাজ্যত বৰষুণৰ আগজাননী দিছে বৰঝাৰ স্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ আগন্তুক 5 দিনলৈ ৰাজ্যৰ কিছু কিছু ঠাইত মজলীয়া বৰষুণৰ সম্ভাৱনা বৰষুণৰ লগতে ঠাই বিশেষে ধুমুহা অহাৰো সম্ভাৱনা আছে কিছু কিছু ঠাইত দেওবাৰে নিশাও বৰষুণ অহাৰ সম্ভাৱনা প্ৰকাশ কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা মতে অসম মেঘালয় আৰু মণিপুৰৰ কিছু ঠাইত 40-50 কিলোমিটাৰ গতিবেগত ধুমুহা অহাৰ লগতে কিছু কিছু ঠাইত আহিব ধাৰাষাৰ বৰষুণ বংগোপসাগৰ পৃষ্ঠত উৎপত্তি হোৱা ৰিমল সামুদ্ৰিক ঘূৰ্ণীৰ ফলত উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যৰ লগতে অসমত বৰষুণৰ সম্ভাৱনা আছে গুৱাহাটী আৰু দেশকে আশপাশকে क्षेत्र की वेदर फोरकास्ट की बात कर ले तो हम लोग एक्सपेक्ट कर रहे हैं कि फॉर डे वन हम लोग एक्सपेक्ट कर रहे हैं कि रेन और थंडर शावर वुड अकर टुवर्ड्स इवनिंग और नाइट मैक्सिमम एंड मिनिमम टेम्परेचर्स आर मोस्ट लाइकली टू बी 37 डिग्री सेल्सियस एंड 27 डिग्री सेल्सियस रिस्पेक्टिवली फॉर डे टू वी आर एक्सपेक्टिंग जनरली क्लाउडी स्काई विथ वन और टू स्पेल्स ऑफ रेन और थंडर शावर्स मैक्सिमम एंड मिनिमम टेम्परेचर्स आर मोस्ट लाइकली टू बी 35 degree Celsius and 26 degree Celsius respectively. 27, 28 আৰু 29 মে'ত অসম মেঘালয়ৰ লগতে নাগালেণ্ড মণিপুৰ মিজোৰাম আৰু ত্ৰিপুৰাত 30-40 কিলোমিটাৰ গতিবেগত ধুমুহা আৰু কিছু কিছু ঠাইত বিজুলী ঢেৰেকনি আৰু ধাৰাষাৰ বৰষুণ হোৱাৰো সম্ভাৱনা আছে এক কথাত সোমবাৰৰ পৰা ৰাজ্যবাসীয়ে গৰমৰ পৰা পাব কিছু সকাহ ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বহু উৎকণ্ঠা প্ৰতীক্ষাৰ অন্তত আজি আই পি এলৰ ফাইনেল খিতাপ দখলৰ যুঁজেৰে খেলপথাৰত নামিব কলকাতা নাইট ৰাইডাৰ্ছ আৰু ছানৰাইজ হায়দৰাবাদ চেন্নাইৰ এম এ চিদাম্বৰম ষ্টেডিয়ামত আৰম্ভ হ'ব ফাইনেল আজিৰ খেলখনৰ বাবে উৎকণ্ঠাৰে বাট চাইছে ক্ৰিকেট প্ৰেমীয়ে খিতাপ জয়ৰ যুঁজ আই পি এল 2024 কোন হ'ব এইবাৰ চেম্পিয়ন আজি খিতাপ জয়ৰ যুঁজত নামিব কলকাতা নাইট ৰাইডাৰ্ছ আৰু ছানৰাইজাৰ্ছ হায়দৰাবাদ চেন্নাইৰ এ এম চিদাম্বৰম ষ্টেডিয়ামত সন্ধ্যা 7:30 বজাৰ পৰা আই পি এলৰ ফাইনেল এতিয়া ক্ৰিকেট প্ৰেমীৰ মাজত কেৱল উৎকণ্ঠা কলকাতা নাইট ৰাইডাৰ্ছ আৰু ছানৰাইজাৰ্ছ হায়দৰাবাদ দুয়োটা দলেই এইবাৰৰ আই পি এলত সুন্দৰ প্ৰদৰ্শন কৰি আহিছে বৰ্তমানলৈকে আই পি এলৰ ইতিহাসত কলকাতা নাইট ৰাইডাৰ্ছে 3 বাৰকৈ ফাইনেলত প্ৰৱেশ কৰিছে 2012 2014 আৰু 2021ত ফাইনেল খেলি 2 বাৰকৈ চেম্পিয়ন হৈছে শ্বাহৰুখ খান মালিকানাধী দলটো 2012 আৰু 2014ত আই পি এলৰ খিতাপ দখল কৰিছিল কলকাতা নাইট ৰাইডাৰ্ছে এইবাৰ শ্ৰেয়ছ আয়াৰৰ নেতৃত্বত প্ৰথমৰে পৰা দমনীয় প্ৰদৰ্শন কৰি অহা কলকাতা নাইট ৰাইডাৰ্ছ সাজু তৃতীয়বাৰৰ বাবে আই পি এলৰ সুদৃশ্য ট্ৰফি হাতত তুলি ল'বলৈ বিপৰীতে এতিয়ালৈ 2016 আৰু 2018ত ফাইনেল খেলিছে ছানৰাইজাৰ্ছ হায়দৰাবাদে
2016 চনত আরসিবিক 8 উইকেটত পরাস্ত করে আইপিএলর খিতাব দখল করা এসআরএইচ 2021 চনত রানার্স আপতে ক্ষান্ত থাকিবলগিয়া হয়েছিল। এবার পেট কামিন্স নেতৃত্বাধীন দলটির সম্মুখত দ্বিতীয়বারের বাবে চ্যাম্পিয়ন হওয়ার সুযোগ। অবশ্যই এইবারের আইপিএলত কলকাতা নাইট রাইডার্সের বিরুদ্ধে সুখকর নহয় সানরাইজার্স হায়দ্রাবাদের অভিজ্ঞতা। এইবারের প্রতিযোগিতাখনত কলকাতার বিরুদ্ধে দুবার অবতীর্ণ হয়ে দুইবারই পরাস্ত হয়েছে সানরাইজার্স হায়দ্রাবাদ। অন্তিমবারের বাবে প্রথমখন কোয়ালিফায়ার ম্যাচত কলকাতা নাইট রাইডার্সের বিরুদ্ধে পরাস্ত হয়েছিল সানরাইজার্স হায়দ্রাবাদ। ফাইনেলত এসআরএইচের সম্মুখত পরাজয়ের পুতক তোলার সুযোগ। এটা ক্রিকেট প্রেমীর অপেক্ষা আজির খেলখনলৈ। কেকেআর নে এসআরএইচ, কোন হব এইবারের আইপিএলর চ্যাম্পিয়ন? মাজত মাত্র কেটামান ঘন্টা, অন্ত পড়িব উৎকণ্ঠার, অন্ত পড়িব যা প্রায় দুমাস জোড়া আইপিএলর যুঁজর উৎকণ্ঠা। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। এইটো মাইথান স্টিল নহয়। অ, ওচৰ চুবুৰীয়া সকলে লগাইছে। স্ট্রং মানে মাইথান স্টিল, কারেক্ট। প্রখর রোদর এটা রাজ্যের খেতিপথার মেলিছে চিরাল ফাট। মানির অভাবত কঠিয়া রোয়া সময় এতিয়া মাটি চহা করবা নাই কৃষকে। রাজ্যের প্রশাসন পরিণত হওয়া বিয়াগম জলসিঞ্চন বিভাগের অকর্মণ্যতার এটা এজাক বরষুণের অপেক্ষাতে ঠায়ে ঠায়ে পাতিছে ভেকুলি বিয়া। প্রচন্ড খরাঙত বিপর্যস্ত কৃষক, পথারত নাই পানি, জেঠ মাহতো সিঁচিব পৰা নাই কঠিয়া। বিকল সরকারী জলসিঞ্চন আসনি, বরষুণের অভাবত কৃষকর মাজত হাহাকার অবস্থা। পথারত এতিয়া দেখা পোৱা গৈছে চিরাল ফাট। এয়া নগাঁও জেলার দৃশ্য। রহার বিভিন্ন পথারর লগতে ঘাঁহি, বেবেজিয়া, হাঁহচরা পথার, কাছমারি পথার আদিত সম্প্রতি প্রচণ্ড খরাঙর ফলত কৃষকে শালি ধানের কঠিয়া পেলাব পৰা নাই। জলসিঞ্চন বিভাগে জিলাখনত কোটি কোটি টাকা খরচ করে কেবাখনো জলসিঞ্চন আসনি রূপায়ণ করেছিল, যদিও সকলো এতিয়া ফুটুকার ফেন। কৃষকের তো অবস্থায় নাইকিয়া হয়েছে। এটা কৃষকের বাবে কি ব্যবস্থা করে সরকার, সেটা কি সরকার গম পাব? জলসিঞ্চনের কোনো প্রকল্পই নাই, আর যি একটা আধরুয়া প্রকল্প বনাইছে সেই একটা আধরুয়া আজিলেকে মানে কামেই নাই, সব ফাটাচিঙা হয়ে গৈ আছে। একে দৃশ্য শিবসাগরতো। বরষুণের অভাবত খরাঙর কবলত পরিছে শিবসাগর কুঁয়ারপুর মৌজা। বিঘায় বিঘায় নষ্ট হয়েছে বাউধানের খেতি। আগতীয় বাউধান উৎপাদনের বাবে কঠিয়া সিঁচিছিল, যদিও সেইবিলাক পানির অভাবত সম্পূর্ণ নষ্ট হওয়াত মূরে কপালে হাত দিছে বহু সংখ্যক কৃষক পরিয়ালে। ইয়াত বাউধান করেছিল, এটা 15-20 বিঘা মাটি বাউধান ইয়া শুকাই গেছে, গজালিবো মরি গেছে ধান সিঁচার কারণে। জলসিঞ্চন আসনি বিকল হয়ে থকাত যোগান ধরিব পৰা নাই পানি। এতিয়ালৈকে কিয় কুঁয়ারপুর জলসিঞ্চন আসনিখন কার্যক্ষম করা নাই তাক লৈ এতিয়া প্রশ্ন উত্থাপন করেছে ভুক্তভোগী কৃষকে। আমার জলসিঞ্চন বিভাগের ফলের আমি পানি নাপাও, ইয়ালে পানি নাহে, এইবিল এতিয়া জলসিঞ্চন বিভাগে পানি দিব লাগিব, অন্যথা এইবোৰ মরিব, আমার লোকসান হব। জলসিঞ্চন বিভাগের পানি দিব লাগিছিল, পানি নাহে আমার ইয়ালে। এবার পানি নহলে খেতি তো নহব, পানি হব লাগিব। যোরহাটর কৃষকর মাজতো একেই হাহাকার। জেঠমহিয়া পানির অভাবত কঠিয়া সিঁচিব নোৱাৰি মূৰে কপালে হাত দিব লগা হৈছে দুর্ভগীয়া কৃষকে। যোরহাট জেলার প্রতিখন জলসিঞ্চন আসনিয়ে ইতিয়া অকামিলা। উজনিত জেঠ মাহত কঠিয়া সিঁচি আহার মাহত ভূই রোয়া পরম্পরা আছে, যদিও এই পর্যন্ত কৃষকে সিঁচিবই পৰা নাই কঠিয়া। জেঠমহিয়া কঠিয়া পাৰি আহাৰ মাহৰ ৰুব লাগে, এতিয়া কৰাং বতৰ কঠিয়াও পাৰিব পৰা নাই, যিকেইটা পাৰিছোঁ
এইটো তার মানে মাটিবিলা পাত মেলিছে বারো মাহত তেরোটা খেতি করব পরাকই যোরহাটর বিভিন্ন পথারত ছিয়াশি সনতে নির্মাণ করেছিল গভীর নলীনাথ আসনি। 2009 চনত জেলাখনের কাকজান নদীর উপর প্রায় 9 কোটি টাকা ব্যয়ে নির্মাণ করেছিল এই প্রবাহিত জলসিঞ্চন প্রকল্প। সরকারে আসনি ঠিকই করলে, কিন্তু আজিলেক কৃষকহে নাপালে এটুপিও পানি। এক প্রকার ফ্লপ শো হয়ে পড়ল কৃষকর আবন্তিত আসনি, যার পরিণতিত বতরলে চাই মূরে কপালে হাত দিবলগিয়া হয়েছে দুর্ভগিয়া কৃষকে। যিমানেই কৃষকক মাহিলী একাউণ্টত পয়সা নিদিয়ক কিয়, সেই আঁচনিসমূহে কিন্তু এখন মানে ৰাজ্যৰ কৃষকসকলৰ কেতিয়াও উন্নতি কৰিব নোৱাৰে। কিয়নো যেতিয়া কৃষকে মাত্ৰ বতৰৰ ওপৰত নিৰ্ভৰ কৰি যেতিয়া কৃষি মানে কাৰ্যৰ বাবে আগবাঢ়িবলগীয়া হয়, গতিকে তাত কোনোবা সুফল পাব বুলি আমি আশা কৰিব নোৱাৰোঁ। বিকল জলসিঞ্চন আঁচনিৰ বাবে এতিয়া বৰষুণলৈ বাট চাব লগা হৈছে ৰাজ্যৰ দুৰ্ভগীয়া কৃষকে। বৰষুণৰ আশাত এতিয়া কোনোবাই যদি পাতিছে যজ্ঞ, আন কোনোবাই পাতিছে ভেকুলীৰ বিয়া। অন্ধবিশ্বাস নহয়, অসমৰ গ্ৰাম্য চহা জীৱনৰ এক পৰম্পৰা ভেকুলী বিয়া। বাৰিষাত খৰাং হলে বতৰৰ ওপৰত ভৰসা কৰা চহা গয়াই সময়ে সময়ে পাতে ভেকুলীৰ বিয়া। লোকবিশ্বাস আছে ভেকুলী বিয়া পাতিলে আহিব বৰষুণ। এয়া লখিমপুৰ জিলাৰ সন্তপুৰ বালিগাঁৱৰ চেতিয়া চুবুৰীৰ উখল মাখল পৰিৱেশ। ধূলে ডগৰে পানী তুলিছে, বেইৰ তলত দৰা কইনাক নোৱাইছে, ধুৱাইছে, পিন্ধাইছে ন সাজ। ইয়াৰ পিছতে সদল বলে ঢোলে ডগৰে ট্ৰেক্টৰ আৰু ই ৰিক্সাত আহিছে বৰযাত্ৰী। এই ধৰণেই পৰম্পৰা ৰক্ষা কৰি এজাক বৰষুণৰ আশাত এতিয়া ভেকুলীৰ বিয়া পাতিব লগা হৈছে গঞা ৰাইজে। আগৰসকলে যেনেকৈ ভেকুলী বিয়া পাতিলে বৰষুণ আহে, আমিও তাকে বিশ্বাস কৰি আৰু পাতিছোঁ বৰষুণ আহিব লাগে। আৰু এতিয়া জেঠমহীয়া ইমান ৰ'দ দিছে, এতিয়া ভেকুলী বিয়া পতা বাহিৰে আনটো উপায় নাইকিয়া হ'ল। দৰা আহিছে, এতিয়া আমি দৰাৰ সোমালে দৰাৰ ঢুলীয়া পাৰ্টিটো গাদৰিবলৈ ওলাইছোঁ। সকলোখিনি নিয়ম নীতি পালন কৰি এখন এজেক্টলি বিয়া, কিন্তু কাইলৈ ধূপ, বতৰ কিন্তু গাজিছে, বৰষুণ আহিবই, এইটো পৰম্পৰাই, মাছ বৰষুণ হ'বই। বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, তিয়কৰ পৰা দিগন্ত হাজৰিকা আৰু লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। এইটো মাইথান ষ্টীল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। Strong মানে Might and Steel Correct Text Headlines আগবঢ়াইছে Everyday Masala সুগন্ধ ৰং আৰু সোৱাদ খাটি এভৰিডে দিয়ে আহাৰৰ জুতি এভৰিডে স্পাইচেছ 100% টেষ্ট এভৰিডে স্পাইচেছ বেষ্ট মনত ৰাখিব ভাল কৰি হ'ব লাগিব আৰু জন এভৰিডে মছলা টেষ্টি হ'ব ভোজন এভৰিডে স্পাইচেছ 100% টেষ্ট এভৰিডে স্পাইচেছ বেষ্ট সুগন্ধ ৰং আৰু সোৱাদ খাটি এভৰিডে জিভাত দিয়ে আচল জুতি এভৰিডে স্পাইচেছ 100% টেষ্ট টেক্সট হেডলাইনস আগবঢ়াইছে এভৰিডে মছলা আত্মহত্যা নকৰিব, এই জীৱনটো, এই অমূল্য দুৰ্মূল্য জীৱনটো আপোনালোকে অবাবতে নষ্ট নকৰিব। জইন বিএস আপোনালোকক আৰু এটা